বন্ধু মই আছো বৰ্তমান তেজপুৰ আৰু এইফালে এটো মহাবৈদব মন্দিৰ আৰু আমাকে দেতাল ভাই বহি আছে সাকিৰ দোকানৰ কাষত গতিকে আজি মহাবৈদব মন্দিৰৰ পৰা ব্লগ ভিডিঅটো ষ্টাৰ্ট কৰো আৰু এইখন আপোনাৰ পুৰা মেইন গেট মহাবৈদব মন্দিৰৰ তেজপুৰৰ এটা বিখ্যাত মন্দিৰ তো আজিৰ ভিডিঅটো মহাবৈদব মন্দিৰৰ পৰা ইফালে এইটো এইখনে আপোনাৰ মহাবৈদব মন্দিৰৰ মুখ্য দুৱাৰ আৰু দেৱতা মোৰ একো হল্লা কামে আজি মোৰ গা বেয়া গা তামাম বেয়া নেকি আজি দেৱতাৰ আজি গা মানে বহুত বেয়া আজি জুচুতে নাই মানটো আৰু এইফালে এইখন মহাবৈদব মন্দিৰৰ মুখ্য দুৱাৰ আৰু এইফালে এইটো আপোনাৰ মহাবৈদব মন্দিৰৰ পিছফালৰ ভাগ চাই লওক পৰিৱেশটো বহুত ধুনীয়া লাগে আৰু এইফালে পাৰ চৰাই কেইটাক চাওক কি ধুনীয়াকৈ পৰি আছে আৰু আমাৰ বৰ্তমান মহাভৈৰৱ মন্দিৰ দৰ্শন কৰা হৈ গ'ল গতিকে এতিয়া ডাইৰেক্ট যাই থাকিব লাগে কাৰণ কি আজিও আমাৰ ডিষ্টেঞ্চ বহুতখিনি আছে প্ৰায় 180 কিলোমিটাৰ এই তেজপুৰৰ পৰাই আজি মানে তেজপুৰটো ডাইৰেক্ট ঘৰ আৰু বেলেগত ক'তো নাযাওঁ আৰু গতিকে ব'লক যাই থাকোঁ আৰু এইফালে বেতাল আৰু নিপুদা মানে মন্দিৰ দৰ্শন কৰি ইয়াতে ৰখি আছে আমাৰ কাৰণে বহুত ভাল লাগিল আহি কিনে বাকী ধুব এতিয়া আমি সোনকালে ওলাই দিওঁ সোনকালে ওলাই দিওঁ হাৱেটো পাওঁ আৰু টেনশ্যন নাই তেতিয়া টেনশ্যন নাই আৰু আৰু বেতাল বল তেতিয়ালৈ যাই থাকোঁ আৰু এইফালে এইখন বন্ধু তেজপুৰ চিকিৎসা মহাবিদ্যালয় চাই লওক আৰু তেজপুৰৰ পৰা আহি আহি আমি এই ঢেকীয়াজুলি পাই গ'লোঁ ফাৰ্নিচাৰৰ বাবে এখন বিখ্যাত ঠাই ঢেকীয়াজুলি আৰু তেজপুৰৰ পৰাই ওলাই আহি কিনে আমি এটা ঠাইত ৰৈ দিলোঁ মানে এই বেতালত অকণমান মানে ৰিলচ বনাব গ'ল ইনষ্টাগ্ৰামৰ বাপৰে কিমান যি বনোৱে দীপু ভাৰ কিন্তু ইমান মানে ৰিলচত ইণ্টাৰেষ্ট নাই ৰিলচতকৈ ৰিয়েল লাইফত বেছি বিলিপ হয় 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 এইটো কিন্তু ৰাইট কথা আছে ৰিলচতকৈ ৰিয়েল লাইফত যোনটো মানে বিলিভ কৰা যায় সেইটো এটা বহুত ভাল কথা কি বেয়া ৰিলচ বনোৱে বোলকচোন চাওঁ একবাৰ গোটেই চাহ বাগানৰ মাজত সোমাই গৈছি হে এই চাওক ক'ত সোমাই গৈছি বেতাল ও হচি যে আকৌ নিপু ভাইও আহি গ'ল ৰিলচ বনাবা তেতিয়াহ'লে দেখিছি বন্ধু ইয়াতে মানে পুৰা ৰিলচ বনাই আছে গতিকে মই এইগিলা ৰিলচ চিলচ বনাবা নাজানো গতিকে মই অলপমান বাইকত যাই বহু বলক আৰু এভাগে দেৱতা স্কুটিত তেল ভৰাবা ধৰিছি আৰু এভাগে ময়ো ভৰাই লওঁ ই মোৰ খুৰাই মানে বৰ বেয়াকৈ ধোকা দিলাক দেখিছি না পুৰা কান্দি আছে দাদা 40 টকাত দিব তেল আৰু আমি মানে এতিয়া পুৰা একদম ধাবাত সোমাই গ'লোঁ ভাতটো খাই ল'ব লাগে আৰু আজিৰ এইসাঁজ ভাত আমাৰ মানে লাষ্ট একেলগে খোৱা দেৱতা আপোনাক আজিৰ পৰা বহুত মিছ কৰিম মোৰো বেয়া লাগিছে আপুনি গুচি যাব ইমান দিন একেলগে থাকিলোঁ ৰাইড কৰিলোঁ ভাল লাগিল আপুনি এটা ভাল মনৰ মানুহ সেয়াই আৰু বাকী হেৰি আপুনি কি মঙলদৈত ৰৈ দিব মই খাৰু পিঠিয়াত ৰৈ দিম নহ'লে যাওঁ বোলক আমাৰ তাতে যাম দিয়ক আপোনাক মিছ কৰিম তো আজি আজিটো মিছ কৰোঁ কালি যাব আৰু এইফালে গণেশ বাবাক চাওক পুৰা গছ একডালত বান্ধি থৈ দিছে শিমেলি গছত কি ধুনীয়াকৈ আছে মানে এইটো পোহনীয়া হাতী কিন্তু যদি বনেৰীয়া হাতী হ'ল ঐ ইয়াতে এনেকৈ থাকিল ঐ ইমান টাইম কাক কিমানক আক্ৰমণ দিলে আকৌ হিচাপ নাছিল হাতীটো ভাল ন ভাল ভাল ঠাণ্ডা হৈ আছে ঠাণ্ডা হাতীটো ভাল ন গৰম কৰোঁ নেকি আৰু বন্ধু একদম আহি আহি এই দেৱতা তোৰ ঘৰ পাই গেল এইটো দেৱতাৰ ঘৰ গতিকে আমাৰ কাৰণে কিবা ঠাণ্ডা চাণ্ডা আনিব গৈছি গতিকে খাওঁ খাই ফেলে যাওঁ আৰু আৰু দেৱতাক আজি ইয়াৰ পৰাই মানে বাই বাই ইমান দিন একেলগে আছিলোঁ ভাল লাগিছিল আৰু কিন্তু আজিৰ পৰা অলপমান বেয়া লাগিব উপায় নাই মানে গোটেইকেইটা ফেমিলি হৈ পেলাই আছিলোঁ না কিন্তু আমি কেতিয়াই বাৰু লগ পাই নেকি বেতালৰো ঘৰ মোৰ ওচৰতে বা দিছিলোঁ ওচৰতে কিন্তু এই দেৱতাৰ বহুত দূৰ হৈ গ'ল না দেৱতাই আমাৰ কাৰণে আমোল কুল লৈ আহিলাক ভাল লাগিল ভাই বাই বাই ভাল লাগিল ধন্যবাদ বাই বাই আৰু লগ পাম লগ পাম কেতিয়াবা আমাৰ ফালে কেতিয়া যাবা যাম যাম সোনকালে যাম সোনকালে মানে কোন দিনে যাবা যেতিয়া মাংস পাব পাঠা মাংস কেতিয়া যাম পাঠা আৰু মাংস নিজে এটা যিহেতু পাঠা মই পাঠা খাই পাঠা হৈ আছো আৰু গোটেইকেইটাই মানে এতিয়া অলপমান সুখ দুখৰ কথা পাতি আছে কাৰণ আজি এতিয়া দেৱতাক এৰি যাব না খুব বেয়া লাগছি বহুত আপোনাক এৰি দিম আজি সেইকাৰণে মোৰ বেয়া লাগছে সেইটোৰ কাৰণে বেয়া লাগছে ন আমি একেলগে সেই কৰিলোঁ ভাল লাগিছে সেই কৰিছোঁ তে ঠিক আছে বাই বাই আৰু যাই থাকোঁ আপুনি যাওক ভালে ভালে যাওক অ'কে চাবি চাই যাব ধন্যবাদ
Mongol dot pam noh. Ini lagi tu murah dah. Kau lagi jadi lagi. Apni apni thakah buli kau jadi aru. Apni thakah buli kau jadi. Aru ini file ya subscriber. Datalaru nipu bar. Kamu salu aje. Aru ini file amar subscriber lakpai kalu aru. Pura mana ekdom speedo dah iya se. Kalau file leh ayo lagi. Dia semua dua ber. Dia file lagi. Big fan. Thank you. Next ride. Nice. Kerana dah bukan. Kerana dah bukan. Dah. Aduh, amia, iya. Pura mana koror kah pai galu? Hey, hudur okhomor himantor pai. Bab. Aduh, file data atau rokiya sil. Mana betalaru nipu atau subscriber? Buat thal lagi lock pai. Ektor. Hari mur bike kanu tu cik kanai besho. Misi nak pai. Dallo ba. Pura dan lock sepana. Jabodat kau ni nak sih ya, tu boleh. Aru ini file, sob subscriber, mana pura agam foto uchat lagi guys ya, betalaru nipul logot. Tuh bulak, bundu, zai tak uchat. Bundu, aye, ini agam kami rongiya pai kalu, kerjanya rongiya pai. Aru dori lah, pun rakilu meter asih aru, amar korok keli. Kerjanya tarai agote pertama te pam kami rupjuti digor, rupjuti nama itu barakpo, tadzai betal mon nipul akal lagi, kami agam direct korok keli zai tak. Tuh hei aru, aparasam ride tu kori file, bohut besi bhal lagi. अपना लोग बाकी नेक्स्ट वीडियो तो ये सो अमर खर्चा किमन के हाल एको दिनो आ किमन मनोर वितरो अपना लोगों यहाँ पर सम राइट तू कंप्लीट कर बर्बर बोझ जुड़े कुंभाई जुआना यहाँ पर सम सही तो ते बिलक बस तू नेक्स्ट वीडियो एकदम देखवाई जी अपना Bypass aru kami bye dulu bypassok. Mana kami ini file di jam. Mana amar khor ini file di. Aru besi tuh nai. Allah man dur golai. Bye jam. Ini betal aru nipu. Bye aru roksiya teh. Kya ba? Apunalo kok apara samar view bohut dekhalo. Ini bar amar khoror soror view sao. Dekhai di sini bar. Ini bottom mana ekdom khogra baru soror. Ini file durot. Pura ekdom cektore halbaya sese, ini bilak pothar mana pura ruisi ekdom, dunia ke silok, amar ini file mana piakrua buli koi, pura ekdom pothar kono ekdom heuzia hoi guise, aru mazadiya itu rasta, pori beksaok. Bagi rupjuti, tu mak mau kata kotha odo, zimane tu mi bayar, utna zua kya, amar khoror kahor pori bekhot dore, nizor khotot dore kutu apa nore hoinya koa? Ini amar khoror salia na, amar khoror salio sait salia. Puri beksau. Ti dunia puri bek. Rasta gue sih potong mazeri. Betul ke? Awe rasta. Mana aja aye gini bohut kini fal lagi. Ege din jodi bau durat asilu. Kintu montu ya tak iba hanti lagi sih. Aye iba gini. Kintu manu ya explore puri bal lagi. Life hot. Apa nala kau ride kono? Karena traveling tu bohut ya tak fal bostu aye traveling kuri le. Bohut experience aye. Aro finally apa ke? Rupjutir ghor pai galu. Ya Rupjutir ma. Aro ini file Rupjutir sister, mus sister aye. Tiaga lagi bor. Kena apa bor? Ekdom bal. Bagi video, buat dino lah nai no? Nai. Alah video syutingnya orang ni. Oh, dah. Cik Yesus file lagi. Aro betal aro nipu mana ini cegel ayah mana yang dah kuat barol. Ami ayah file pai galu. Kuti ayah hendok roh roh bu. Terpera agak lagi zaitha ko. Muru khorar besi dun nai pami. Tuh bundu. Ekdom finally amar karu aku bada big dino agak dunia ke right to complete kulu. Bagi Rupjuti khor balak. Aro betal aro nipu bola direct si dia gusi gal khorok. Tamane super gabe alak sini ya. Gusi direct. Kerja pun kuliah, eh rati ekbar lakukori maru, bah aja lakukora aku tu, kali kali kuri belaku. Lagi kenaai? Muto laksi cila. Muto laksi? Tamam. Tamu lagi gutai rasta, tamu lagi muto hanya hasil esilu esilu. Upai nai zitak sa, bijat muto lagi sih. Bagi mur bike kelut boleh kenaai balah. Dia mur mus dunlop. Pura dunlop sofa? Maza. Dia bodat ke bal? Bal. Tuh undo aja video tu imanai esil, Rupjutir khorote hamat tu kudilu. Jodi video tu saya halpale, please like share komen hene koi di bawah, aro kunuba jodi nutun koi saya sese, please channel tu subscribe koi bawah. Tu aja loi, bye bye.